চৈধ্য নৱেম্বৰৰ পৰা মাজুলীৰ 65খন ৰাস মঞ্চত ৰাস মহোৎসৱ অনুষ্ঠিত হ'ব। আৰু ৰাস মহোৎসৱৰ এদিন পূৰ্বৰ পৰিৱেশ দেখুৱাইছোঁ মই উত্তৰ কমলাবাৰী সত্ৰত। লণ্ডনৰ এটা পৰ্যটকৰ দল এই মুহূৰ্তত আহি উপস্থিত হৈছেহি, আৰু পোনপটীয়া সম্প্ৰচাৰযোগে মই দেখুৱাইছোঁ লণ্ডনৰ পৰ্যটকৰ দলটো। 16জনী এটা পৰ্যটকৰ দল আহিছে আৰু বিভিন্ন দেশৰ পৰা পৰ্যটকৰ দল আহিছে মাজুলীলৈ ৰাস উপভোগ কৰিব কেইবাটাও পৰ্যটকৰ দলে। আৰু এই মুহূৰ্তত উত্তৰ কমলাবাৰী সত্ৰত গায়ন বায়ন পৰিৱেশন কৰি আছে, আৰু মই পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাইছোঁ গায়ন বায়নৰ দৃশ্য। উত্তৰ কমলাবাৰী সত্ৰৰ পৰিৱেশ দেখুৱাইছোঁ মই। হয় ৰঞ্জন বৰা, আপোনাক ধন্যবাদ জনাইছোঁ।